নমস্কার মই লীলা দেৱী অন্য এটা ভিডিওলৈ আহিছোঁ ধুনীয়া ধুনীয়া কাপোৰ লৈ আহিছোঁ আৰু প্ৰথমতে লৈ আহিছোঁ হাতে বোৱা একদম পদ্মিনী কেঁচাবাটৰ বেবী পিংকৰ আচলটো চাই লওক আচলটো এইটো ডাৰ্ক পিংকেৰে এনেকৈ আছে গ্ৰীণেৰে মিনা কৰা আছে এইটো আচল হয় আৰু গোটেই গাতে এনেকৈ বুটা আছে খুব ধুনীয়া দুটা কালাৰত বুটা আছে পিংক আৰু গ্ৰীণত খুব ধুনীয়া কাপোৰযোৰ গোটেই গাতে ধুনীয়াকৈ বুটা আছে আৰু ইয়াৰ যিটো ব্লাউজ পিচ গ্লাছ পিচটো হাততে এইটো কাষৰি আছে আৰু ৰংটো খুব ধুনীয়া ৰং আৰু পিন্ধিলেও সকলো ধৰণৰ ৰঙৰ মানুহকে এই কালাৰটোৰে ধুনীয়া লাগিব খুব ধুনীয়া কাপোৰ আচলটোৰে সৈতে খুব ধুনীয়া লাগিব আৰু মোৰ মানে কি হয় মোবাইলতে কৰোঁতো গতিকে গোটেই বস্তুটো পিন্ধি দেখাই দিবলৈ দিগদাৰ আৰু সিমান মই জনাও হোৱা নাই গতিকে মই এনেকৈ দেখাই দিছোঁ আপোনালোকে চাই লওক খুব ধুনীয়া কাপোৰ চাদৰখন গোটেই চাদৰখনতে এনেকৈ আছে খুব ধুনীয়া আৰু ব্লাউজটো তেনেকৈ তিনিটা কাষৰি তাৰপিছত মই মেখেলাখন দেখাই দিম একেলগে মেখেলাখন চাওক মেখেলাখনৰ একদম আঁঠুৰ ওপৰলৈকে আছে আৰু হেভি হয় খুব হেভি হয় কাপোৰযোৰ গতিকে খুব ভাল পাব আৰু মেখেলাখন এইখন এনেকৈ থাকিব আৰু ইয়াৰ লগত ছাইড পাৰিকেইটা আছে দেখাই দিম এইকেইটা ছাইড পাৰি আৰু চাদৰ আচলতে কাপোৰবোৰ কি হয় চিলাই পিন্ধাৰ পিছত ইয়াৰ লুকটো ফুটি উঠে আপুনি এনেকৈ ফটোত দেখিলে কাপোৰযোৰ হয়তো সিমান ভাল নাপাব পাৰে বা ভাল নেদেখিব পাৰে কিন্তু চিলাই পিন্ধাৰ পিছত ইয়াৰ যিটো সৌন্দৰ্য সেইটো একদম বেলেগ হৈ যায় খুব সুন্দৰ হয় আৰু কি ক'ম আৰু অশান্তি দিলে কৰোণাই এতিয়া আকৌ অশান্তি যুদ্ধৰ আৰু তাৰ মাজতে আমি চলি আছোঁ চলিটো থাকিবই লাগিব এতিয়া দেহত নানানটা বেমাৰ আৰম্ভ হৈছে আজি বোলে এইফালে বিষ কালি বোলে সেইফালে বিষ আজি বোলে এইটো খালে পেটটো বিষাল কালি বোলে সেইটো খালে বেয়া লাগিল তেনেকৈ তাৰ মাজতে জীৱনৰ মোহ আৰু জীৱনৰ প্ৰতি ভাল পোৱা এই বস্তুটোৱে মানে জীৱনটোক অলপ জীপাল কৰি ৰাখিছে তাৰ লগত আছে আপোনালোকৰ সহযোগিতা আপোনালোকৰ সহযোগিতাই আচলতে এনেকৈ আগবাঢ়ি যোৱাৰ কাৰণে অনুপ্ৰেৰণা যোগাইছে এইটো হ'ল হাত হাতত তিনিটা আছে আৰু এই চাদৰখন চাই লওক চাদৰখনৰ আঁচল এনেকৈ আছে আৰু গোটেই গাতে এনেকৈ বুটা আছে দুটা কালাৰত বুটা দিয়া হৈছে আৰু গ্ৰীণত মেহেন্দি গ্ৰীণ যিটো মেহেন্দি গ্ৰীণত হোৱাইট মাৰা হৈছে ৰংটো সেইকাৰণে এই ৰংটো আহিছে মেহেন্দি গ্ৰীণত হোৱাইট মাৰিছোঁ দিগটো মেহেন্দি গ্ৰীণ আৰু বাণীটো হোৱাইট গতিকে কাপোৰৰ ৰংটো এইটো আহিছে ভাল লাগিছে বগা মানুহৰ কাৰণে স্পেচিয়েলি কাপোৰযোৰ ধুনীয়া যিসকল অলপ বগা ক'লা মানুহৰ কিন্তু এই কাপোৰযোৰেৰে সিমান এটা উজ্জ্বল নালাগিব বেয়াও নালাগে মোকো সিমান বেয়া লগা নাই বেয়াও নালাগে কিন্তু বগাৰ কাৰণে খুব ধুনীয়া কাপোৰ এইখন মেখেলা মেখেলাখনতো ইমানখিনি ফুল আছে আৰু ইয়াৰ যিটো ছাইড পাৰিটো কিন্তু পিংকত আছে এইটো ছাইড পাৰি চিলাই লোৱাৰ পিছত খুব ধুনীয়া লাগিব কাপোৰযোৰ এযোৰ বৰ ধুনীয়া কাপোৰ আহিছে দেই গ্ৰে মানে এই গ্ৰেটো অলপ বেলেগ ধৰণৰ গ্ৰে একদম মানে ভাল লগা মই নিজে এযোৰ চিলাই লৈছোঁ সেইকাৰণে মই কৈছোঁ যে কাপোৰযোৰ পিন্ধিলে বেলেগ ধুনীয়া এডাল আহে এটা আচল আচলটো তেনেকৈ এইখিনি দি ইয়াতে গোলাপ ফুল এক লাইন দিয়া হৈছে আৰু এনেকৈ ঘনগুটি দি আৰু এক লাইন গোলাপ দিয়া হৈছে আৰু ঘনগুটি দি আৰু এক লাইন গোলাপ দিয়া হৈছে এনেকৈ মানে চাদৰখনত আপোনাৰ পাঁচ লাইন গোলাপ দিয়া হৈছে গতিকে ভাল লাগিছে চাদৰখন কাপোৰযোৰ লাগিলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব কিন্তু কি হয় এই গ্ৰেড যিটো হোৱাইট মাৰা যায় তেতিয়া অকণমান ফুটাটো অকণমান উঠা উঠা যেন লাগে আপুনি চাই লওক সেইকাৰণে দেখাই দিছোঁ ওচৰৰ পৰা ফুটাটো অকণমান এইটো দেখিছেনে এডাল দুডাল ফুটাই এনেকৈ বগা বগা ফুটা হাতে কটা যে হয় ফুটাটো অকণমান কিন্তু উঠা উঠা যেন হয় এইটো বোৱা কাপোৰত হয়েই কিছুমান কাপোৰত কিন্তু চব কাপোৰতে নহয় এই গ্ৰে কাপোৰটোত কিন্তু অলপ হয় গ্ৰে কালাৰটোত এই গ্ৰে কালাৰটোত অকণমান সেই বস্তুটো হয় গতিকে আপোনালোকে চাই ল'ব পাৰে কাপোৰযোৰ
কাপড়জোর কিন্তু বহুত ধুনিয়া লাগিছে মোর ভাল লাগে এই গ্রেডটো মোর কিন্তু বহুত ভাল লাগে কখনো আৰু কিয় মই খুব ভাল পাওঁ মেখেলাখন দেখাই দিওঁ এখন মেখেলা পিন্ধিলে কাপড়জোর খুব ধুনিয়া আৰু মেখেলাখনত মানে সেই আঁঠুর মানে ওপৰলৈ দিয়া হৈছে ফুলটো এনেকে গ্রেডটো এই গ্রেডটো ধুনিয়া মানে সাফা গ্রে আৰু কিন্তু সূতাটো কিন্তু মাজে মাজে অকণ অকণ উঠা উঠা হৈছে সূতাটো অকণ উঠা উঠা হৈছে তেওঁলোকে হাতে কাটা সূতা বুলি কৈছে সেইকাৰণে অকণমান মানে বগা বগা যিটো আঁচ পৰিছে সেই বগা বগা আঁচটো অকণমান আছে এই দেখাই দিলোঁ তাৰপিছত এইটো চাইড পাৰিম চাইড পাৰিৰ লগত ইয়াত একেলগে ব্লাউজ পিচটো আছে ব্লাউজ পিচটোতো হাতত এনেকৈ চাৰিটা দিয়া হৈছে মানে চিলাই কৰি পিন্ধাৰ পিছত কাপোৰযোৰ খুব ধুনীয়া লাগে আৰু পিন্ধিও খুব আৰাম হয় আৰু চিলাই কৰি পিন্ধাৰ পিছত ইয়াৰ আঁচটো তেনেকৈ নাহেও খুব ধুনীয়া কাপোৰ আৰু এইযোৰ পিংকত আহিছে এইযোৰো কিন্তু বিৰাট ধুনীয়া কাপোৰ দেই এই কাপোৰযোৰ মানে স্পেচিয়েলি বহুত ধুনীয়া পিংক চাওক পিংকত এনেকৈ এইটো স্কুৱেৰ গুটিটো এনেকৈ দিয়া হৈছে আৰু গোটেই গাতে দিয়া হৈছে গোটেই গাতে দিয়া হৈছে সেইকাৰণে খুব ধুনীয়া লাগিছে কাপোৰযোৰ বহুত ধুনীয়া কাপোৰযোৰ যাক লাগিব অৰ্ডাৰ কৰিব পিংকত খুব সুন্দৰ আৰু ইয়াৰ মেখেলাখন দেখাই দিওঁ ৰ'ব মেখেলাখনৰ একদম আঁঠুৰ ওপৰলৈকে ফুল আছে এখন চাওক মেখেলাখন চাই লওক আঁঠুৰ ওপৰলৈকে ধুনীয়াকৈ ফুল আছে আৰু পিংকত পিংকেৰে ফুল মানে লাইট পিংকত ডাৰ্ক পিংকেৰে ফুল সেইকাৰণে কাপোৰযোৰ বহুত ধুনীয়া লাগিছে আৰু ইয়াৰ যিটো পাৰি চাইড পাৰিটো কিন্তু স্কুৱেৰতে দিয়া হৈছে চাইড পাৰিটো এনেকৈ স্কুৱেৰ কৰি দিয়া হৈছে চাইড পাৰিটো এইটো আপোনালোকে চাইড পাৰিটো নলগাই ব্লাউজো বনাব পাৰে ব্লাউজটো কিন্তু ইয়াতে ব্লাউজ পিচটো উকা আছে এটা পাৰি আছে এটা পাৰিটো দিব ব্লাউজ পিচত যদি আপোনালোকে ব্লাউজ পিচটো এনেকৈ বনাই দিয়ে চাইড পাৰিটো নলগায় তেতিয়াও কিন্তু খুব ধুনীয়া লাগিব বহুত মানে গৰ্জিয়াছ হ'ব কাপোৰযোৰ সেইটো আপোনালোকৰ চইচ মই কেৱল আপোনালোকক পৰামৰ্শটোহে দিলোঁ এইটো তেনেকৈও কৰিব পাৰে পিন্ধিবও পাৰে খুব মানে ধুনীয়া লাগিব কাপোৰযোৰ তাৰপিছত মই এযোৰ পদ্মিনীৰ কাপোৰ দেখাই দিওঁ কাপোৰযোৰ এইযোৰ কিমান ধুনীয়া ৰেডি টু ৱেৰ হৈছে পদ্মিনী না কাপোৰ ইস্ত্ৰি কৰিব লাগিব না মাৰ লাগিব একো নালাগে পদ্মিনী ৰেডি টু ৱেৰ মানে চাইড পাৰিটো লগাব আছে দৰ্জী অকণমান ব্যস্ত আছে কাৰণে চাইড পাৰি লগোৱা হোৱা নাই দহি গাঁঠা হৈ গৈছে দহিটো গাঁঠা হৈ গৈছে আৰু ইয়াৰে মেখেলা চিলোৱা হৈ গৈছে মেখেলাত আপোনাৰ ফলছ দি মেখেলাখন ধুনীয়াকৈ চিলাই দিছোঁ আৰু পাৰিটোহে লগাব আছে পাৰিটো কিন্তু আপোনাৰ কাইলৈ পৰহি হৈ যাব লাগিলে এডভান্স বুক কৰিব লাগিব কাপোৰযোৰ ব্লাউজ পিচটো এইটো মানে মই পৰহিহে দিব পাৰিম কাপোৰযোৰ কাইলৈ চিলাব নোৱাৰে আমাৰ দৰ্জীয়ে পৰহিহে চিলাব পাৰিব এনেকুৱা ৰেড আছে এযোৰ ব্লেক আছে একযোৰ ৰেডত আছে এই চেম ডিজাইন ফুলটো ৰেডত আছে আৰু ব্লেকত এযোৰ আছে দুযোৰ কাপোৰ আছে কাৰোবাক যদি লাগে অৰ্ডাৰ কৰিব আজিৰ ভিডিঅ'টো বিশেষ নকওঁ কিন্তু এটা কথা কওঁ যে বহুতে মোক সুধি আছে যে কাম কৰিব বিচাৰোঁ কামটো কেনেকৈ কৰিম কামটো কেনেকৈ কৰিব মই কি কওঁ আৰু যদি আপোনাৰ উৎসাহ আছে কাম কৰাৰ প্ৰতি আগ্ৰহ আছে তেতিয়াহ'লে আপুনি আৰম্ভ কৰি দিয়ক আৰু পইচা বেছি লাগিব বুলিও কথা নাই যদি আপুনি কাপোৰৰ ব্যৱসায় কৰিব খুজিছে তেতিয়াহ'লে প্ৰথমতে দুযোৰমান কাপোৰ আনি আৰম্ভ কৰি দিয়ক অনলাইন আৰু যদি আপুনি অন্য কিবা ব্যৱসায় কৰিব খুজিছে তেতিয়াও আপুনি সৰুকৈ আৰম্ভ কৰক ফেচবুকত আপডেট দিয়ক আৰু আজিকালি এইটো মানে অনলাইন যিটো আপোনাৰ আমাৰ ব্যৱসায় সেইটো খুব সুন্দৰ এটা ব্যৱসায় আৰু সুন্দৰ এটা ব্যৱস্থা গতিকে তেনেকৈ আৰম্ভ কৰক যিকোনো বস্তু তেনেকৈ আৰম্ভ কৰি দিবও পাৰে আৰু নহ'লে নিজে দোকানত যাব লাগিব আৰু সেইটোৱে মই মোৰ ফালৰ পৰা মই যিখিনি পাৰোঁ সেইখিনি কৰিম যদি ওচৰতে হয় এদিন দোকানলৈ আহিব কিটো বস্তু কৰে দেখাই দিম সকলোৱে মিলিজুলি আগবাঢ়ি যাম আৰু ইমানখিনিয়ে
জীবনত দুখ আছে, কষ্ট আছে। বর্তমান মোৰ মানসিকভাৱে সিমান এটা সুস্থ নহয়, কাৰণ মোৰ অলপ কিছু প্ৰব্লেম চলি আছে, ঘৰুৱা প্ৰব্লেম, মানে অসুখ বিসুখ আদি লৈ কিছু সমস্যা চলি আছে। কিন্তু তথাপিতো মই কাম কৰি আছোঁ, কাৰণ সমস্যা এটা সমস্যা হিচাপে যদি চিন্তা কৰি থাকে, আপুনি বহি থাকিলে আকৌ এটা সমস্যা, আকৌ এটা বেমাৰে বাহ লয়। কিন্তু আপুনি যদি ব্যস্ত হৈ থাকে তেতিয়া অলপ সময়ৰ কাৰণে হ'লেও আপুনি মুক্ত হৈ থাকিব পাৰে। আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। নমস্কাৰ।